ফ্ৰেণ্ডছ, মই জ্যোতিস্মিতা, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি গৰু বিহু, গৰু বিহুৰ আপোনালোক সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু কাইলৈ মানুহৰ বিহুৰ কাৰণে আপোনালোক সকলো আৰু আপোনালোকৰ পৰিয়ালৰ সকলোকে মোৰ তৰফৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু আজি গৰু বিহুৰ কাৰণে আমি এতিয়া গৰু বিহু গৰু গা ধুৱাবলৈ যাওঁ, তাকে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। মোৰ ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ। এতিয়া আমি খুৰাহঁতৰ ঘৰলৈ যাওঁ, তাতে গৰু গা ধুৱাইছে। আমি এতিয়া খুৰাহঁতৰ ঘৰলৈ গৈ আছোঁ। আমাৰ যিহেতু গৰু নাই, খুৰাহঁতৰ ঘৰত গৰু আছে, তাতে গা ধুৱাব চাওঁগৈ আৰু। সেয়াই গৰু জাতৰ কাৰণে লাও বেঙেনা কাটি আছে। এয়া খুৰাই গৰু গা ধুৱাবলৈ আৰম্ভ কৰিয়ে দিলে। বেমাইনাটোকো ঘূৰি ঘূৰি দিব চোৱাহি, তুমি ঘূৰি দিবা নি, দিবা আহিবা। সিহঁতকে পাৰি যাব পোৱালিকেইটা। আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ। অথনি গৰু গা ধুৱাই মেলি আহি ঘৰ পালোঁহি। ঘৰত আহি পেলাই দুটামান কাম আছিলে, কাম বন কৰি গা পা ধুই মেলি অলপ টিভি চালোঁ, ফিল্ম এখন চালোঁ। চাই মেলি এতিয়া এয়া অকণমান ওলাই আহিছোঁ। ওলাই মানে মায়ে শাক বুটলিছে, এশ এবিধ শাক যে খাব লাগে আজি। একে মায়ে শাক বুটলি আছে, শাক বুটলিবলৈও ময়ো আহিছোঁ লগতে মা। এয়া বুটলিছে হে মায়ে। জাতিলাও লাগি আছে, সাত আঠটামান লাগি আছে জাতিলাও। চিঙা চিঙা নব। আৰু কৰোণাইহে আমাৰ গোটেই বিশ্বখন গ্ৰাস কৰিছে, আমাৰ অসমীয়া জাতিটোকতো কৰা নাই। সেইকাৰণে বিহু ঘৰতে অলপ চলপকৈ কৰিছোঁ আৰু আপোনালোক সকলো তেনেকৈ কৰিছে চাগে, কাৰণ বিহুটো নাপাতিলেতো
আমাৰ কেতিয়াও মন ভাল নালাগে, কাৰণ এবছৰ মূৰতে বিহু আহে আৰু এইটো দিনৰ কাৰণে আমি সকলোৱে বাট চাই থাকোঁ। ঘৰতে যেনেকৈ পাৰিছে তেনেকৈ সকলোৱে উদযাপন কৰক। ফুলেং মধুফুলেংজোপা চাওকচোন কিমান ধুনীয়া লাগে, জোপোহা হৈ থাকে গোটেইজোপা। এইজোপা আমাক কপৌ ফুল লাগিছিলে, মৰহিয়ে গ'ল, বিহুৰ আগতে ফুলি এতিয়া এতিয়ালৈ মৰহিলে। চুনিয়া মাতিকলি আৰু এজনী অহাই নাই। টিকলু টিকলু, এইখিনি আমাৰ শাকখিনি, বৰ বেছি বুটলা নাই, মই খাই ইমান ভালো নাপাওঁ, আমাৰ বায়ে মইতো খাই ভালো নাপাওঁ, মাহঁতে অলপ খায়। আৰু এনেকুৱা শাক খাব লাগে কিন্তু আমি খাই ভাল নাপাওঁ, সেইকাৰণে কমকৈ বুটলিছে, কমকৈ বুটলিব কৈছোঁ মাক, নহ'লে নষ্ট হৈ যায়গৈ। আৰু এশ এবিধ শাক পাবলৈ নাই আজিকালি, আৰু পোৱাটোও কঠিন, বুটলাটোও কঠিন। এয়াই আৰু বাৰীত যিখিনি শাক পাইছোঁ সেয়াই অলপ অলপ বুটলি আনিছোঁ। আজি গৰু বিহু বিশেষ ভিডিঅ'টো ইমানেই, আৰু মই আজি দিনটোত থুলমূলকৈ যিখিনি ভিডিঅ' কৰি থ'ব পাৰিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনে পালে জনাব, যদি ভাল পালে তেন্তে লাইক এটা কৰি দিব, আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।